হেল্ল' গাইজ, গুড মৰ্ণিং, কি খবৰ আপোনালোকৰ? এইখন হ'ল বন্দে ভাৰত এক্সপ্ৰেছ, গুৱাহাটী পল্টন বজাৰ 2 নম্বৰ প্লেটফৰ্মত ৰখি আছে। এইখন আকৌ বন্দে ভাৰত নহয়, এইখন আকৌ ভিষ্টাডম টুৰিষ্ট এক্সপ্ৰেছ। এইখনৰ ভিতৰত বহুত ফেচিলিটি আছে, চাওকচোন ভিতৰৰ অংশবিলাক। ৱাও, এইটো আকৌ অ'ভেন, অ'ভেনত চিঙৰা টিঙৰা গৰম কৰি থ'ব পাৰে, ভাল লাগে খাই, গৰম কৰি খাই ভাল লাগে। আকৌ তলৰ অংশত চাওক, তলত আকৌ ইয়াতে কি কি থ'ব পাৰি, দাইল গৰম কৰি থ'ব পাৰি, ভাত গৰম কৰি থ'ব পাৰি, চব্জি গৰম কৰি থ'ব পাৰি। ইয়াত আকৌ এইটো ফ্ৰিজ, ফ্ৰিজত আকৌ মিঠাই কেবৰি চেবৰি ইত্যাদি আৰু গোটেইখিনি থ'ব পাৰি, ভেৰাইটিজ। এইটো এটা ফ্ৰিজ, ইয়াতে আকৌ কেবৰি চেবৰিজ ইত্যাদি। চাওকচোন ভিতৰ নহওক কি লাগজাৰী ট্ৰেইন, বঢ়িয়া আৰামদায়ক, ট্ৰেইনৰ যাত্ৰা বহুত আৰামদায়ক। আপোনালোকে বাৰু ভিষ্টাডম এক্সপ্ৰেছত জাৰ্ণি কৰি পাইছেনে, কমেণ্ট কৰি জনাবচোন। ধুনীয়া ফেচিলিটি আছে। যদি মোৰ ভিডিঅ'টো ভাল পালে লাইক।